ডিব্ৰুগড়ৰ পৰা যাত্ৰা লাইকাডডিয়া অসম অলপ মিলালে নহব মুক্তার ওই মুক্তার এইপিনে চোৱা মাৰি আছে ন ই নিজে সেলফি মাৰি যায় চাবি চান্তনু চাবি আকৌ দেই আকৌ বিগ ব্ৰেকিং নহবি এইটো জ্যোতিষ দা এইবোৰ হেৰি আছে ন লাগা দধিয়া এই অৱস্থা পইচা উঠাই উঠাই এইবোৰ বেলেগ
আপোনালোকে কলৈ গৈ আছে বাৰু এনেকুৱা ব্ৰহ্মপুত্ৰৰ মাজমজিয়াত যে আবদ্ধ হৈ পৰিলে আপোনাৰ অনুভৱটো কেনেকুৱা লাগিছে? হয়, আমি ডিব্ৰুগড়ৰ পৰা আহিছিলোঁ, বৃহত্তৰ ডিব্ৰুগড় প্ৰেছ ক্লাবৰ পৰা যাত্ৰা পাতি যুৱ পৰিষদৰ যুগত আমি বান নিলিপ দিবৰ কাৰণে গৈ আছিলোঁ। কিন্তু যিখন ডিব্ৰু নদী আৰু ব্ৰহ্মপুত্ৰৰ মাজৰ যিটো সংগমস্থল তাতেই আপোনাৰ আমাৰ ফেৰী লাগিছে এতিয়া, আৰু আমাৰ সত্ৰসকলে অকণমান নামি উলিয়াই নিবৰ কাৰণে যত্ন কৰি থকা হৈছে। এতিয়া কেতিয়া পাওঁগৈ কোনো নিশ্চয়তা নাই। হয়, আপোনালোকে কলৈ গৈ আছিল আৰু কি উদ্দেশ্য লৈ গৈ আছিল? আমি লাইকাডধিয়া গৈছিলোঁ। লাইকাডধিয়া আপুনি জানে, সমগ্ৰ অসমে জানে, ইতিমধ্যে তিনিবাৰকৈ তাত বানপানীত আচলতে সমস্যান্ত হ'ব লগা হৈছে। বানপানীয়া বিকশিত এটা অঞ্চল ব্ৰহ্মপুত্ৰ নদীৰ মাজত আছে, আৰু গতিকে আমি তালৈ ডিব্ৰুগড়ৰ পৰা আমি আহি আছোঁ বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী। তলফালে বালি সোমাই গৈছে, কিয় হাইটো নিদিলে হ'ব আৰু পানী এনে কেনেকৈ বানপানী হ'ব?
Oh, my God.